শুনিলে তালুকদার, মজুমদারৰ ঘৰৰ কাম বোলে আৰম্ভ হোৱাৰ আগতেই লাগি ধৰিলে। আরে মজুমদার, আপোনাৰে কথা পাতি আছিলো। আজিকালি এই কাম কাজ দোকান সেফটি একো বস্তুৰে ঠিকনাই নোহোৱা হৈ পৰিছে। এতিয়া বাৰু এনে পৰিস্থিতিত ক'ত ঘৰ বনাব পাৰি? হ্যাঁ চাওক শইকীয়া চাহাব, আজিকালি স্কুল অফিচ নিজৰ সেফটি সকলো ঘৰৰ পৰাইতো হয়। কোনো বস্তুৰ ঠিকনা থাকক বা নাথাকক, আমাৰ পৰিয়ালৰ নিজৰ ঠিকনা নিশ্চয় থাকিব। আমাৰ ঘৰ এই বছৰতে হ'ব পক্কা। প্রস্তুতি খাতাং হল, কাম একেবারে সাবধানে করা হব। কাইলৈ ভূমি পূজা আছে, মিঠাই খাবলৈ নিশ্চয় আহিব। তালুকদার আপনিও আহিব। হাই বড়িয়া কথা, ঘর সুনিশ্চিত, তেন্তে ভবিষ্যৎ সুনিশ্চিত।